মৰম ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ মাজত আকৌ এটা নতুন পাঠ লৈ আহিছো পাঠটো হ'ল অসমৰ জনগোষ্ঠীৰ গাঁথনি আৰু সংস্কৃতি মৰম ছাত্ৰ ছাত্ৰীসকল আহা আজি আকৌ এটা নতুন কবিতা লৈ তোমালোকৰ ওচৰলৈ আহিছো কবিতাটোৰ নাম হ'ল দৃষ্টান্তৰ আৰু কবি হৰে কৃষ্ণ ডেকা আজি আমি পঢ়িবলৈ লৈছোঁ আমাৰ পাঠ্যপুথিৰ অন্তৰ্গত এটা নতুন কবিতা আৰু এই কবিতাটিৰ নাম হৈছে কানাই চাতুৰি এই কবিতাটিৰ কবি শ্ৰীধৰ কণ্ডলী হেল্ল' ডিয়াৰ ষ্টুডেণ্টছ টুডে উই আৰ গোইং টু ডু দ্য পোয়েম দ্য টেইল অফ দ্য কাষ্টাৰ্ড ড্ৰেগন বাই অগডেন নেশ হেল্ল' ডিয়াৰ ষ্টুডেণ্টছ টুডে উই আৰ গোইং টু লাৰ্ণ দ্য লেচন Footprints Without Feet by H.G. Wells আজি পাঠদানলৈ তোমালোকক স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিবলগীয়া পাঠটো হ'ল বৃত্ত সম্বন্ধীয় কালি আজি পাঠদানলৈ তোমালোকক স্বাগতম জনাইছোঁ আজি আমি পৰিসংখ্যাৰ বিষয়ে আলোচনা কৰিম আজি আমি আলোচনা কৰিবলৈ ওলাইছোঁ দশম শ্ৰেণীৰ বিজ্ঞান বিষয়ৰ তৃতীয়টো অধ্যায় ধাতু আৰু অধাতু আজি আমি আলোচনা কৰিম দশম শ্ৰেণীৰ বিজ্ঞান বিষয়ৰ অধ্যায় আঠ আৰু পাঠটিৰ নাম হৈছে জীৱই কেনেকৈ বংশ বিস্তাৰ কৰে আজি আমি আলোচনা কৰিম দশম শ্ৰেণীৰ বিজ্ঞান বিষয়ৰ অধ্যায় প্ৰাকৃতিক সম্পদৰ ব্যৱস্থাপনা আজি আমি দশম শ্ৰেণীৰ সমাজ বিজ্ঞান বিষয়ৰ ইতিহাস খণ্ডৰ পঞ্চম অধ্যায়টি অৰ্থাৎ ভাৰত আৰু উত্তৰ পূৰ্বাঞ্চলৰ সাংস্কৃতিক ঐতিহ্যৰ বিষয়ে আলোচনা কৰিম আজি আমি তোমালোকৰ পাঠ্যপুথিৰ ভূগোল বিষয়ৰ একেবাৰে শেষৰটো পাঠ অসমৰ ভূগোলৰ বিষয়ে পঢ়িম